মমৰ চাটনিখিনি বনাবলৈ টমেটো আৰু জলকীয়া কেইটামান সিজাই লৈছোঁ। ইয়াৰ স্মাচাৰ লৈছোঁ আৰু সিজোৱাৰ পিছত এইখিনি কলাই লৈছোঁ। এতিয়া এটা বাচনত তেল লৈ লৈছোঁ আৰু এইখিনি তেলত আদা নহৰু পেষ্ট দিছোঁ আৰু এইখিনি ভাজি লৈছোঁ। ইয়াতে টমেটো আৰু জলকীয়াৰ পেষ্ট এইখিনি দি লৈছোঁ আৰু ইয়াতে নিমখো অকণমান দি লৈছোঁ আৰু ইয়াৰ ৰেডি হৈ গ'ল আমাৰ মমৰ চাটনি। এতিয়া মমৰ চুপ বনাম। কুকাৰ বহাই লৈছোঁ। কুকাৰত অকণমান তেল দি লৈছোঁ। এতিয়া ইয়াতে পিঁয়াজ কেইটামান আৰু জলকীয়া আধা ফাল আৰু আদা নহৰু পেষ্ট দি লৰাই লৈছোঁ। ইয়াতে 4 টুকুৰামান চিকেন দি লৈছোঁ আৰু এইখিনি লৰাই লৈছোঁ। অকণমান পানীও দিছোঁ। ইয়াতে এতিয়া নিমখ দিছোঁ অলপমান, এইখিনি লৰাই লৈছোঁ। ইয়াতে 1 গিলাচমান পানী দি 4টামান হুইচেল মাৰি লৈছোঁ। ইয়াৰ হুইচেল মৰাৰ পিছত এটা বাটিত চিকেনখিনি ওলাই লৈছোঁ। চিকেনখিনি এনেকৈ ভাঙি লৈছোঁ আৰু আধাখিনি চিকেন এই চুপখিনিত দি লৈছোঁ। জালুক গুড়া কৰি লৈছোঁ আৰু কেইটামান জালুকৰ গুড়ি এইখিনিত দি লৈছোঁ আৰু এইখিনিও লৰাই লৈছোঁ। গেছত উঠাই লৈছোঁ। এতিয়া অলপমান আটা লৈছোঁ। ইয়াতে চুপখিনি অলপমান দি এইখিনি মিক্স কৰি লৈ এই চুপখিনিত মিক্স কৰি দিছোঁ আৰু ইয়াৰ আমাৰ চুপ ৰেডি হৈ গ'ল। এতিয়া মমৰ ভিতৰত ভৰাবলৈ পিঁয়াজ অলপ আৰু জলকীয়া অলপ লৈছোঁ আৰু সেইখিনিতে সিজোৱা চিকেন দিছোঁ। ইয়াতে হালধি গুড়ি দিছোঁ, জলকীয়াৰ গুড়ি, ধনিয়াৰ গুড়ি আৰু জিৰা গুড়ি দিছোঁ আৰু অলপমান নিমখ দিছোঁ। এইখিনি মিক্স কৰি লৈছোঁ। ইয়াতে অলপমান ব্লেক পেপাৰ পাউডাৰো দি লৈছোঁ। ম'ম' বনাবলৈ আটা লৈ লৈছোঁ আৰু আটাখিনি মাৰি লৈছোঁ আৰু সৰু সৰুকৈ বল বনাই লৈছোঁ আৰু এইখিনি সৰু সৰুকৈ ৰুটি বনাই ম'ম'খিনি সকলোখিনি বনাই লৈছোঁ। এটা ষ্টেণ্ড বহাইছোঁ কেৰাহীত, তাতে পানী দি লৈছোঁ আৰু এইখিনি এটা বাচনত তেল সানি লৈছোঁ আৰু ম'ম'খিনি ইয়াতে দি লৈছোঁ। এই বাচনটো এতিয়া এই পানীখিনিত দি লৈছোঁ আৰু এইখিনি ঢাকনি মাৰি লৈছোঁ। অলপমান পিছত এইখিনি তেলত ফ্ৰাই কৰি লৈছোঁ আৰু আমাৰ ৰেডি হৈ গ'ল ম'ম'।